বাইকখন মানে গ্লেমাৰ মটৰচাইকেল, এইটো যোৱা 21/4/2023 আবেলি 6:30 ভগামূৰৰ পৰা চুৰ হৈছিলে, সন্ধিয়া সময়ত চোতালত থৈছিলে। সেই সম্পৰ্কে এজাহাৰ দিলে, আমি কেচ ৰেজিষ্টাৰ কৰিলোঁ ডিউৰিং মানে তদন্তকালত। তদন্তকালত আমি কালি খবৰ এটা পালোঁ, এইটো হোজাই থানাই গাড়ী ধৰিছে, তেনেকুৱা বাইক, লগতে কলিয়াবৰ এখন ধৰা বুলি খবৰ পালোঁ। গৈ তাত চালোঁ গাড়ীখন হয় মোৰ, আমাৰ ভগামৰ চুৰ হোৱা গাড়ীখনে, গ্লেমাৰখন, আৰু লগতে এজন মানুহ ধৰিছে। একেজন মানুহে এয়া ভগামৰৰ পৰাও চুৰ কৰিছে গ্লেমাৰখন, আৰু কলিয়াবৰ পৰাও চুৰ কৰিছে। ইতিমধ্যে কলিয়াবৰ থানাৰ ষ্টাফো গৈছে, তাত গৈ গাড়ী তেওঁলোকে তেওঁলোকৰটো চিজ কৰিছে একেজন আসামীৰ পৰা, আৰু ময়ো মোৰখন চিজ কৰিছোঁ। কিন্তু মানুহ একেজন হোৱাৰ কাৰণে এইটো কলিয়াবৰ থানাই লৈ গৈছে। কলিয়াবৰ থানাই আসামী নাম হ'ল দিলদাৰ হুছেইন তালুকদাৰ, তেওঁৰ ঘৰ পূব কন্দলি মাৰি বা মাৰি এইটো যোগীজান, এইটো হোজাই থানাৰ আণ্ডাৰতে তেওঁৰ ঘৰ। গতিকে কলিয়াবৰে আজি তেওঁক কলিয়াবৰ কোৰ্টত প্ৰডিউচ কৰিব, তাৰপিছত পুলিচে আকৌ ৰিমাণ্ড ল'ব, ইয়াৰ পিছত মই তেওঁক আকৌ মোৰ কেছত গ্ৰেপ্তাৰ দেখাম। বাকী সেইখিনিয়ে তদন্তত আৰু হয়তো আৰু গাড়ী ওলোৱাৰ চান্স আছে, গতিকে এইটো ফাৰ্ডাৰ এইটো কৰা হ'ব। বাইকখন মানে গ্লেমাৰ মটৰচাইকেল, এইটো যোৱা 21/4/2023 আবেলি 6:30 ভগামূৰৰ পৰা চুৰ হৈছিলে, সন্ধিয়া সময়ত চোতালত থৈছিলে। সেই সম্পৰ্কে এজাহাৰ দিলে, আমি কেচ ৰেজিষ্টাৰ কৰিলোঁ ডিউৰিং মানে তদন্তকালত। তদন্তকালত আমি কালি খবৰ এটা পালোঁ, এইটো হোজাই থানাই গাড়ী ধৰিছে, তেনেকুৱা বাইক, লগতে কলিয়াবৰ এখন ধৰা বুলি খবৰ পালোঁ। গৈ তাত চালোঁ গাড়ীখন হয় মোৰ, আমাৰ ভগামৰ চুৰ হোৱা গাড়ীখনে, গ্লেমাৰখন, আৰু লগতে এজন মানুহ ধৰিছে। একেজন মানুহে এয়া ভগামৰৰ পৰাও চুৰ কৰিছে গ্লেমাৰখন, আৰু কলিয়াবৰ পৰাও চুৰ কৰিছে। ইতিমধ্যে কলিয়াবৰ থানাৰ ষ্টাফো গৈছে, তাত গৈ গাড়ী তেওঁলোকে তেওঁলোকৰটো চিজ কৰিছে একেজন আসামীৰ পৰা, আৰু ময়ো মোৰখন চিজ কৰিছোঁ। কিন্তু মানুহ একেজন হোৱাৰ কাৰণে এইটো কলিয়াবৰ থানাই লৈ গৈছে। কলিয়াবৰ থানাই আসামী নাম হ'ল দিলদাৰ হুছেইন তালুকদাৰ, তেওঁৰ ঘৰ পূব কন্দলি মাৰি বা মাৰি এইটো যোগীজান, এইটো হোজাই থানাৰ আণ্ডাৰতে তেওঁৰ ঘৰ। গতিকে কলিয়াবৰে আজি তেওঁক কলিয়াবৰ কোৰ্টত প্ৰডিউচ কৰিব, তাৰপিছত পুলিচে আকৌ ৰিমাণ্ড ল'ব, ইয়াৰ পিছত মই তেওঁক আকৌ মোৰ কেছত গ্ৰেপ্তাৰ দেখাম। বাকী সেইখিনিয়ে তদন্তত আৰু হয়তো আৰু গাড়ী ওলোৱাৰ চান্স আছে, গতিকে এইটো ফাৰ্ডাৰ এইটো কৰা হ'ব।